হেল্ল' আজি ওলালোঁ ফুৰিবলৈ। আজি ছানডে হয় আৰু হাজবেণ্ডো ঘৰত আছিলে, ভাবিব অলপ ফুৰি আহোঁগৈ। এয়া দেখ মানে বিৰাট আমনি লাগিছে, তাই বাৰে প্ৰতি সুধি আছে কেতিয়া পামগৈ কেতিয়া পামগৈ। আৰু এইফালে আমি আহি পাই গ'লোঁহি গোলাঘাট বাকে, নিশ্চয় চিনি পাইছেই চাগে জেগাডোখৰ। আৰু এয়া দেহমন দেউতা তাৰে আগে গৈ আছে। আৰু আবেলি সময়ত ইমান ধুনীয়া লাগিছে পৰিৱেশটো। এইখন হৈছে দলংখন জুগিবাৰী বিলৰ ওপৰত থকা। জুগিবাৰী বিলৰ পৰা আহি আমি কলাক্ষেত্ৰত সোমালোঁ। প্ৰথমে ফুলবোৰ চাই লৈছোঁ, ইমান ধুনীয়া লাগিছে, চাৰিওফালে ফুলেই ফুল। ইমান ধুনীয়াকৈ ফুলি আছে ফুলবোৰ। আৰু কলাক্ষেত্ৰলৈ আহিলে মই জোনাৰ দেপা কোঠোৱে, নহ'লে মনটো ভাল নালাগে। আৰু চাই কেনে পালে জনাব ভিডিঅ'টো। থেংক ইউ।